আমাৰ যিসকল নিবনুৱা ল'ৰা ছোৱালীয়ে মুখ্যমন্ত্ৰীৰ আমনিৰ্ভৰ অসম আঁচনিৰ অধীনত দুই লাখ টকা লোনৰ বাবে আবেদন কৰিছিলে ছেপ্তেম্বৰ মাহৰ ভিতৰত ত্ৰিছ হাজাৰজন যুৱকক খানাপাৰাত একেলগে মাতি আনি আমি প্ৰথম কিস্তিৰ এক লাখ টকা দিবৰ বাবে আমি সিদ্ধান্ত লৈছো যাতে আঁচনিখন বহল প্ৰচাৰ হ'ব পাৰে অৰ্থাৎ খানাপাৰাত একেলগে প্ৰথম থাৰ্টি থাউজেণ্ড যি চিলেক্টেড কেণ্ডিডেট আছে প্ৰথম থাৰ্টি থাউজেণ্ড চিলেক্টেড কেণ্ডিডেটক আমি একেলগে মাতি আনি আমি তেওঁলোকৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিবলৈ আমি সিদ্ধান্ত লৈছোঁ আমাৰ যিসকল নিবনুৱা ল'ৰা ছোৱালীয়ে মুখ্যমন্ত্ৰীৰ আম্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত দুই লাখ টকাৰ লোনৰ বাবে আবেদন কৰিছিলে ছেপ্তেম্বৰ মাহৰ ভিতৰত ত্ৰিশ হাজাৰজন যুৱকক খানাপাৰাত একেলগে মাতি আনি আমি প্ৰথম কিস্তিৰ এক লাখ টকা দিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ যাতে আঁচনিখন বহল প্ৰচাৰ হ'ব পাৰে অৰ্থাৎ খানাপাৰাত একেলগে প্ৰথম থাৰ্টি থাউজেণ্ড যি চিলেক্টেড কেণ্ডিডেট আছে প্ৰথম থাৰ্টি থাউজেণ্ড চিলেক্টেড কেণ্ডিডেটক আমি একেলগে মাতি আনি আমি তেওঁলোকৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিবলৈ আমি সিদ্ধান্ত লৈছোঁ